জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন বিভাগত খালী হোৱা ছিনিয়ৰ IT বেছ প্ৰফেশ্যনেল পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। যদি আপোনালোকে ছিনিয়ৰ IT বেছ প্ৰফেশ্যনেল এই পদৰ বাবে আবেদন কৰিব বিচাৰে, তেতিয়াহ'লে 3 ফেব্ৰুৱাৰীৰ পৰা ইতিমধ্যে আবেদন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 18 ফেব্ৰুৱাৰী 2025। 18 তাৰিখৰ ভিতৰত আপোনালোকে অনলাইন কৰিব লাগিব। আৰু যদি সবিশেষ তথ্যখিনি আপোনালোকে জানিব খোজে, তেতিয়াহ'লে https://rural.assam.gov.in ইয়াত গ'লে আপোনালোকে সম্পূৰ্ণ তথ্যখিনি পাব। ছিনিয়ৰ IT প্ৰফেশ্যনেল এই পদসমূহ টেম্পৰী হয় আৰু কণ্ট্ৰেকচুৱেল বেচিছ। এই পদসমূহ বিশেষকৈ এপইণ্ট কৰা হ'ব চেপ আৰু MGNREGA এই দুয়োখন আঁচনিৰ কাম কাজসমূহ চোৱা চিতা কৰিবৰ বাবে। এই পদসমূহৰ বাবে যিসকলে আবেদন কৰিব তেওঁলোকৰ বিশেষভাৱে ইংলিছ, হিন্দী আৰু অসমীয়া ভাষাত যোগ্যতা থাকিব লাগিব। কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ কি লাগিব আপোনালোকে চাওক। নেচাৰ অফ দ্য পজিশ্যন হ'ল ছিনিয়ৰ IT বেছ প্ৰফেশ্যনেলছ আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল MCA বা BTech ইন CSE, IT, MSc or MCA with minimum 60% marks or equivalent grade in the qualifying examination. Distance education degree approved by DEC or UGC AICTE is valid. মানে আপোনালোকে যদি ডিষ্টেঞ্চৰ MCA কৰিছে তেতিয়াহ'লে আপোনালোকে অনলাইন কৰিব পাৰিব। ৱৰ্ক এক্সপিৰিয়েঞ্চটো চাওক, মিনিমাম 5 years of post qualification working experience with industry or in government sector in similar job. যিকোনো উদ্যোগ বা চৰকাৰী খণ্ডত যদি কাম কৰাৰ অভিজ্ঞতা আছে আৰু সেই অভিজ্ঞতা 5 বছৰৰ হ'লে আবেদন কৰিব পাৰিব। পাৰ মন্থ ইয়াত দৰমহা হ'ব 50,000 টকাৰ পৰা 55,000 টকাৰ ভিতৰত। 40 বছৰৰ ভিতৰত বয়স হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন প্ৰচেছটো চাই লওক। অনলি অনলাইন এপ্লিকেশ্যন থ্ৰু https://rural.assam.gov.in এই ৱেবছাইটত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। লিংক ফৰ অনলাইন এপ্লিকেশ্যন উইল বি এক্টিভ ফৰ February 3, 2025 and will remain active to 18 February 2025। অৰ্থাৎ 18 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছ হেভ টু এপিয়াৰ ফৰ এ চিলেকশ্যন প্ৰচেছ ফৰ হুইচ no TADA শ্বেল বি পেইড। এতিয়া ইয়াত এটা গুৰুত্বপূৰ্ণ কথা যে ইয়াত কোনো ধৰণৰ ৰিটন টেষ্টৰ কথা কোৱা নাই। অনলাইন এপ্লাই হোৱাৰ পাছত এখন শ্বৰ্ট লিষ্ট ওলাব। সেই শ্বৰ্ট লিষ্ট মতে আপোনালোকক চিলেকশ্যন কৰিবৰ বাবে ইণ্টাৰভিউলৈ মতা হ'ব। ডিটেইলছ অফ চিলেকশ্যন প্ৰচেছ উইল বি কমিউনিকেটেড অনলি টু দ্য শ্বৰ্ট লিষ্টেড কেণ্ডিডেট থ্ৰু ইমেইল। পদসমূহৰ বাবে বিশেষকৈ ডিপাৰ্টমেণ্টৰ ফালৰ পৰাই সকলো ধৰণৰ ইয়াত ডিচিশ্যন গ্ৰহণ কৰা হ'ব। যদি কোনোবা কেণ্ডিডেটে কিবা ফল্ছ কৰে, মানে চাৰ্টিফিকেটেই হওক বা তেওঁৰ যিকোনো ডকুমেণ্টছ যদি ফল্ছ হয়, তেতিয়াহ'লে তেওঁৰ এপইণ্টমেণ্ট কেঞ্চেল কৰা হ'ব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰে, যদি আপোনালোকৰ এই যোগ্যতাখিনি আছে, তেতিয়াহ'লে এই পদসমূহৰ বাবে আপোনালোকে আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকক এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। সবিশেষ তথ্যখিনি যদি চাব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।